আলফাই ফাইনেন্স কৰা, তেতিয়া মোক মানে ভাৰতীয় প্ৰশাসনে আৰ্মীয়ে মোক ধৰিছিলে, উল্টাকে ভৰিকেইটা ওপৰলৈ বান্ধি বান্ধি খুব মাৰিছিলে। এনেকে জেলত আছিলে, আপুনি জেলত আছিলে, খালটো পাতি দিব লাগে, এনেকে ভাতবিলাক বহুত দূৰৰ পৰা দিয়ে, ডাঙৰ ডাঙৰ গাৰে চাই ভাতবিলাক পৰে, বেলেগ জেগা আছিলে, আলফা লোৱাখিনি বেলেগ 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 জেগাৰ পৰা নিৰুদ্দেশ হ'বলগীয়া হৈছিলে প্ৰায় 10 বছৰমান দিন, বাতি ভৰাই চিৰা খাবি দিন ৰাতি প্ৰায় 1টামান বাজিছে, গুৱাহাটীৰ পৰা এটা ফোন আহিছে, কৈছে মানে মই জুবিন গাৰ্গে কৈছোঁ দেই বিপিন, এইটোতো অলপ বেয়া শব্দ আছে, জুবিন গাৰ্গে দেখিলে ৱাহ এইটো গান দেখোন বহুত ধুনীয়া গান। ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে শিল্পী বিপিন চাওডাঙৰ জীৱন কাহিনীৰ আৰম্ভণি কেনেধৰণে হৈছিল, কেনেধৰণে ভিক্ষা মাগিব যাব লগা হৈছিল, তাৰপিছত কেনেধৰণে তেওঁ সংগীত জগতৰ প্ৰতি অলপমান তেওঁৰ ইণ্টাৰেষ্ট আহিছিলে আৰু কি কি কষ্ট কৰিছিলে ভিক্ষা খুজিব যাওঁতে সকলো গম পাইছিলে। আজিৰ এপিচডটো হৈছে ছেকেণ্ড পাৰ্ট, আজিটোত আপোনালোকে গম পাব যে তেখেতৰ গানৰ প্ৰতি একেবাৰে ইণ্টাৰেষ্ট থাকি উঠি আৰু নোহোৱা হৈ গৈছিলে, ভাগি পৰিছিলে, যে তাৰ পিছৰ কাহিনীখিনি শুনি পাব যে কেনেধৰণে আকৌ ঘূৰি আহিলে গান সংগীত জগতত, লগতে বিভিন্ন লাইফৰ যি কণ্ট্ৰভাৰ্চি, ডাঙৰ ডাঙৰ জেলক লৈ তেওঁ জেলত আছিলে বা বিভিন্ন ধৰণৰ কথা, পাতি ভৰাই চিৰা খেবি গানটোৰ কণ্ট্ৰভাৰ্চি হৈছিলে, সেই গানটো তেওঁ লিখিছিলে, জুবিন গাৰ্গক কেনেধৰণে লগ পালে, জুবিন গাৰ্গে কিয় একেবাৰতে সেই গানটো গাবলৈ পূৰা উৎসুক হৈছিলে, সকলো কথা আজি গম পাব, গতিকে চাই থাকক শেষলৈ। দুখীয়া মানুহে গায়ক হ'ব নোৱাৰে, মই সেইটোৱে ধৰি লৈছিলোঁ, কিন্তু সেই যে তেওঁলোকে আলফাৰ মানুহ ল'ৰাখিনি যে ক'লে যে মই আমি ফাইনেন্সটো আমি কৰিম, তুমি গান গাব লাগিব, তেতিয়াতো মই একদম মানে বহুত মোৰ জীৱনলৈ সুখ অহা নিচিনা, মোৰ সপোন বাস্তৱ পৰিণত হোৱাৰ নিচিনা লাগিছিলে, মই গাম বোলে। তোমালোকৰ দুটামান গানটো মোক মই শুনালোৱে, স্বদেশৰ স্বদিশে ৰণ যদি হয়, সেইবিলাক আৰু কেইটামান গান লিখিব লাগিব, মুঠতে 8টা গান লাগিব, দাদা দাদাই তুমি লিখা, সেই দাদাই মই গান লিখিবলৈ আৰম্ভ কৰিলোঁ, লাষ্টত আমাক গুৱাহাটীলৈ লৈ যোৱা হৈছিলে, অডিটেক বুলি ষ্টুডিঅ' এটা আছিলে, তেতিয়া অকণমান পাহাৰৰ ফালে ওপৰত আছিলে, তেতিয়া মই সেই ল'ৰাবিলাকে লৈ গ'ল, তাতে সেই প্ৰথম সেই মুক্তি গান নামৰ কেছেটখন কৰিছিলোঁ। তাৰপিছত এনেকৈ আপোনালোকৰ তেওঁলোকৰ সংগঠনৰ দ্বাৰাই আপুনি গান গাইছিলে বহুত, কিন্তু হয়নে, বহুত জেগাত গ'লোঁ, তাৰপিছত যেতিয়া মই কেছেটখন মানে ওলালে, তেতিয়া কেছেটখনটো মুক্তি গান বুলি ক'লে বিখ্যাত কেছেট এটা আৰু গোটেই অসমতে চলিছে, অসমতে চলিছে, আৰু তেওঁলোকে মোক বহুত জেগাত লৈ যায় গীত গাবলৈ, এনেকুৱা এনেকুৱা জেগাতো যাওঁ মানে, তাত ফাংচনখন চলি থাকে, ধৰক আৰ্মি ক'ৰবাত আছে নেকি সেই বস্তুটো চাওঁ, কোনোবা চাই থাকে, কমিটিয়ে চাই থাকে আৰ্মি আমুকত জেগাত আছে, গতিকে এইখিনি সময়ত বিপিন চাওডাঙে গান গাব পাৰিব, তেনেকৈ লৈ গুচি যায়, লৈ গৈ পিনি গান গোৱাই দিয়ে, গান গোৱাৰ পাছত মানে অলপ পাছত আৰ্মি পায়গৈ মানে, তেনেকুৱা ধৰণৰ হয় মানে, তেনেকুৱা অৱস্থাও হৈছিল লাষ্টত, মানে অলপ দুপিছত আৰম্ভ হয় মানে, আসলে বিপ্লৱী গীতবোৰ গাব নোৱাৰে, বিপ্লৱী গীত গাব নোৱাৰে, আসলে জনা শুনা হৈ গ'লে, যেতিয়া মানে আলফা ল'ৰাখিনি চাইণ্ডাৰ কৰিলে, তেতিয়া চাইণ্ডাৰ কৰাৰ পিছত মানে সম্পূৰ্ণ কৈ দিলে বিপিন চাওডাঙে যে আলফাৰ গীত গায়, চব আলফাই ফাইনেন্স কৰা, তেতিয়া মোক মানে ভাৰতীয় প্ৰশাসনে আৰ্মীয়ে মোক ধৰিছিলে, মানে বজৰং অপাৰেশ্যন আছিলে তেতিয়া, বজৰং অপাৰেশ্যনত মোক আৰ্মীয়ে ধৰিছিলে, খুব হাৰাশাস্তি কৈছিলে, মাৰিছিলেও মোক খুব মানে, তৰুলকাকেইটা এতিয়া বিষ কৰি থাকে মোক খুব মানে, উভতাই পিনি মানে এনেকৈ ভৰিকেইটা উল্টাকে ভৰিকেইটা ওপৰলৈ বান্ধি বান্ধি খুব মাৰিছিলে, এনেকৈ মানে এই AK-47ও মাৰিছিলে পিঠিত, AK-47ও মাৰিছিলে, মানে খুব এনেকৈ খুন্দিয়াই মানে খুব বেছি মাৰিছিলে, মৰাৰ পিছত অসম আৰক্ষীক চমজাই দিছিলে, আৰু তেতিয়াই মোক আৰ্মীয়ে তাৰপিছত আপোনাক অসম আৰক্ষীক চমজাই দিলে, আৰু বিপ্লৱী গান গোৱা শিল্পী বুলি, তেতিয়াই মোক মানে মই কাৰাদণ্ড ভুগিবলগীয়া হৈছিলে, 3 মাহ দিন মই ডিব্ৰুগড় জেলত আছিলোঁ, হয় আপুনি জেলত আছিলে 3 মাহ দিন, সেইটো হয়তো বহুতে গম পায়, মই গম পাওঁ, এই এই ঘটনাটোৰ পিছতে আপোনাক জেলত অসম আৰক্ষীয়ে ভৰাই দিলে, তাৰপিছত তেতিয়া আপুনি জেলত মানে কেনেকুৱা ধৰণৰ পৰিৱেশ পালে, কি পালে জেলত মানে, কি প্ৰথম কেইদিনমান খুব কষ্ট হৈছিলে, কষ্ট হৈছিলে মানে সেই ভাতবিলাক এনেকৈ ল'ব লাগে আৰু থালটো পাতি দিব লাগে, এনেকৈ ভাতবিলাক বহুত দূৰৰ পৰা দিয়ে, ডাঙৰ ডাঙৰ গাৰে চাই ভাতবিলাক পৰে, ভাতবিলাক এনেকৈ এনেকৈ দিয়ে, তাৰপিছত ৰাতি শোৱা ব্যৱস্থাটো বৰ ভাল নাছিলে, খুব ওকণি চুকনি আছিলে, তাৰপিছত লাষ্টত কি গোটেই আলফা ল'ৰাখিনিয়ে গম পালে যে আমাৰ ল'ৰাজন আহিছে, এনেকুৱা গান গোৱা ল'ৰাজন মানে আলফা গান গোৱা ল'ৰাজন, তাতে বহুত টাডাকেছত ভৰ্তি হৈ থাকিলে, ভৰ্তি হৈ থাকে, তেওঁলোকে গম পালে যে এই ল'ৰাটোক তাৰ তাত থাকিব নিদিওঁ আমি, তেওঁলোকৰ বেলেগ জেগা আছিলে, আলফা ল'ৰাখিনি এখন বেলেগ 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 জেগা আছে, তাতে মোকো সুবিধা কৰি দিলে, তাৰপিছত এখন হাৰমনিয়াম আনি দিয়া হ'ল,
বাহিৰৰ পৰা তেওঁলোকে এখন হাৰমনি মানি দিলে আৰু মই খুব গান গাওঁ গোটেই জেলৰ কয়েদী জেল খোৱা মানুহবিলাক চবেই গানবিলাক শুনে আৰু তেতিয়াৰ পৰা মই ভাত ল'বলৈ যাব নালাগে মই কেতিয়া ভাত পাই যাওঁ মোৰ জেগাত ঠিকেই নাই মানে কোনোবাই আনি কিনে ভাতটো দি দিয়ে ধুনীয়াকৈ মাছ চাছ দিয়ে মাংস চাংস তাৰপিছত মোৰ ইমান দিগদাৰ নহ'ল আৰু হ'লেও জেল জেলে আৰু জেল জেলে আৰু হয় গতিকে তাৰপিছতে হয়তো আমাৰ অসমবাসীৰ বেছিভাগে জানে বিপ্লৱী শিল্পী বুলি বিপিন চাওডাঙৰ নাম কিন্তু সকলোৱে জানে অঁ তাৰপৰা যেতিয়া ওলাই আহিলোঁ তাৰপিছততো মোক বিভিন্ন জেগাত প্ৰগ্ৰেম কৰিবলৈ লৈ যায় আৰু তাৰপিছতো লৈ যায় আপোনাক অঁ তাৰপিছত লৈ যায় খুব খুব মানুহে বিচাৰিবলৈ ল'লে আৰু তেনেকৈ বহুত জেগাত প্ৰগ্ৰেম কৰোঁ তেতিয়াই আচলতে বেছি জেলত পৰা ওলাই অহাৰ পিছতে মই প্ৰগ্ৰেমটো বেছি কৰোঁ আমাৰ এখন হাৰমনিয়াম তবলা তাৰপিছত জীপ চিপ থাকে তেনেকুৱা নহ'লে বেলেগ বাছ সৰু মাতাদৌ এনেকুৱাত আমি প্ৰগ্ৰেম কৰিবলৈ যাওঁ তাৰপিছতে মোৰ জীৱনত আকৌ অন্ধকাৰ নামি আহিছিলে যেতিয়া ছেকেণ্ড কেছেটটো কৰা হৈছিলে শৰতৰ সন্ধিয়া নামৰ তেতিয়া মই অকলে নহয় কৰোণা সন্ধিগৈ বুলি এজন আছিলে মই কৰিছিলোঁ এই সেই আৰু সেই কেছেটখন কৰোঁতে কি হ'ল মই এদিন গান লিখি আছিলোঁ গান লিখি থাকোঁতে ধৰ্মক লৈ নাদিবা বিভেদ জনগণ একেই মানুহৰে দেশ এনেকুৱা গীত এটা গীত লিখিছিলোঁ শৰতৰ সন্ধিয়া কেছেটখন কৰিম বুলি আৰু এখন কেছেট কৰিব লাগে জেলৰ পৰা ওলাই আহিলোঁ যেতিয়া তাৰপিছত তেনেকৈ গান এটা লিখি আছিলোঁ ধৰ্মক লৈ এই গানটো আপোনালোকে নিশ্চয় শুনিব বহুতে শুনিছে বহুতে শুনা নাই ধৰ্মক লৈ নানিবা বিভেদ জনগণ একে মানুহৰে দেশ একে তেজ মঙহৰ মাজতো আছে কিয় মানুহে মানুহৰ প্ৰভেদ জাতি উপজাতি হবে মিলি জুলি মিলন হতু গঢ়ুমা মিলন হেতু গঢ়ুমা নাই কোনো ভেদাভেদ ধর্ম ভাষা এক ঈশ্বরে দিয়া মানবী দেহা এক আল্লাহ দিয়া মানবী দেহা এক আল্লাহ এক ঈশ্বর এই গীতটো মই লিখি আছিলোঁ লিখি থাকোঁতে মইতো এক আল্লাহ এক ঈশ্বৰ লিখিছোঁ তেতিয়াই মানে আলফাৰ এজন বয়োজ্যেষ্ঠ আলফাৰ যাক আমি মামা বুলি কওঁ ভীমকান্ত বুঢ়াগোহাঁই তেখেতে আমাৰ ঘৰলৈ আহিছিলে গানটো লিখি থকা সময়তে আমাৰ দেউতাক বন্ধু বন্ধু বুলি কয় মোক বাবা বুলি কয় এই বাবা কি কৰিছ এই মই গীত এটা লিখিছোঁ কি লিখিছোঁ কেছেট কৰিবি নি আকৌ অঁ আকৌ এটা কৰিম আকৌ জেল খাবি নি নাই জেল খোৱা কাম নকৰোঁ আৰু বোলো এইবাৰ মানে বেলেগ লিখিছোঁ কি লিখিছ ই একাল্লা লিখিছোঁ অ' এইটো কথা ভুল হৈছে নে তোৰ তেখেতক ছাৰ বুলি কওঁ মানে মামা তাৰপিছত কেলে কি লিখিছা এইটো ভুল হৈছে নে কিমান কেলে ছাৰ বোলো তাৰপিছত নহয় বোলে তোমাৰ ইয়াত অকল হিন্দু আৰু মুছলিমহে আছে ভাষাটো আমাৰ অসমততো বহুত ধৰ্ম আছে হিন্দু আছে মুছলিম আছে খ্ৰীষ্টান আছে জৈন আছে শিখ আছে গতিকে আটাইকেইটা ধৰ্ম যদি ইয়াত তুমি দিব পাৰিলা হ'লে এনে তই দিব পাৰিলে হ'লে তেতিয়া ভাল আছিলে তাৰপিছত মই লিখি দিম নেকি বাকী ধৰ আপুনি লিখি দিয়কচোন তেতিয়া সেই তেখেতে মানে সেই টেগ বাহাদুৰ আৰু কোনোবা কোনোবা তেনেকুৱা ধৰ্ম প্ৰচাৰ কৰা মানুহ তেনেকুৱা কোনোবা মানুহ গানটোত তেখেতে লিখি দিছিলে সেই গীতটো আৰু বহুত শৰতৰ সন্ধিয়া বুলি এটা মোৰ এটা জনপ্ৰিয় গীত তেনেকুৱা ভালেমান গীত আঠটা গীত কৰুণাও গাইছিলে কণ্ঠমূৰে সমাজৰে বাবে বুলি এটা গান আছিলে তেনেকৈ সেই গীতটো কৰা হ'ল গীতটো কৰাৰ পাছত খুব চলিছিলে এক আল্লাহ এক ঈশ্বৰ গানটো খুব ভাল পাইছিলে কিন্তু কিছুদিনৰ পাছতে দেখিলোঁ কোনোবা কেইজনমানে আকৌ কৈ দিলে যে মানে বিপিন চাওডাঙক এই গীতটো মানে আলফাৰ মানুহে লিখি দিয়া ভীমকান্ত বৰগোহাঁই বুঢ়াগোহাঁই লিখি দিয়া হয় নেকি তেতিয়া ই আকৌ আলফালৈ গৈছে তাৰমানে আলফাৰ লগত আকৌ আছে তেনেকৈ মোক আকৌ বিচাৰিবলৈ পুলিচে আৰম্ভ কৰি দিলে মই তেতিয়াই লাহে লাহে অহুকানে পহুকানে ধৰিব বুলি গম পাই লাহে লাহে আঁতৰি ফুৰিবলৈ ল'লোঁ কিন্তু লাষ্টত দেখিছোঁ আৰ্মি সোমালোগে ঘৰত ধৰিব বিচাৰিছে তেতিয়াই মই ঘৰৰ পৰা নিৰুদ্দেশ হ'বলগীয়া হৈছিলে প্ৰায় 10 বছৰমান দিন মই নামনি অসমলৈ গৈছিলোঁগৈ নাৰেঙ্গী পাহাৰত আছিলে নাংগী পাহাৰত এটা সৰু ঘৰ বনাইছিলোঁ তেনেকৈ নলবাৰী জিলাত আছিলোঁ বহুতবাৰ তোমালোকৰ ফালেও গৈছিলোঁ পাঠশালা চাইডে আৰু নলবাৰীত আছিলোঁ বিশেষকৈ ঘগ্ৰাপাৰত বহুত দিন আছিলোঁ নাৰেঙ্গী পাহাৰত এটি সৰু ঘৰ বনাই তাতে মই সেই 10 বছৰ 10 বছৰ থাকিলে 10 বছৰ দিন মই নিৰ্দেশ হ'বলগীয়া হৈছিলে
ঘৰত তেতিয়া কেনেকে চলিলে বাকিখিনি ককাইদেউ আপোনাৰ ককাইদেউ তেতিয়া আৰু লাহে লাহে পাৰা হ'ল ককাইদেউ চলাবলৈ ধৰিলে মাৰো অলপ কষ্ট হ'ল তেনেকে ধৰণে ধৰক ঘৰখন লাহে লাহে মই সেই থকা অৱস্থাতে মাটি সম্পত্তিখিনি কিন্তু মই খুলিছিলোঁ এই হালোৱা থাকি যে যোনখিনি বন্ধক আছিলে তেতিয়া ককাইদেউ খেতি কৰিব পৰা হৈ গৈছিলে আৰু মই মাটিখিনি খোলাৰ পিছততো বন্ধকি খোলাৰ পিছত খেতিটো হৈছিলে ধান চান হৈছিলে তেতিয়া সিমান দিগদাৰ নাছিলে মই সেই দহ বছৰ দিন তেতিয়াতো মোবাইল ফোন চোন নাছিলে খবৰ লৈছিলোঁ এইফালে ক'ৰবাৰ মোবাইল নম্বৰ এটা আছিলে মোৰ তেনে ঘৰৰ কথা সুধিব পাৰিছিলোঁ বাপৰে বাপ বহুত আচৰিত কাহিনী আচলতে বিৰাট মানে আজি কিবা লাগিছে মোৰ ইমান ডাঙৰ ডাঙৰ কথা তেওঁৰ এজন এখন কিতাপ লিখিব পৰা কথা আছে তেওঁৰ ভিতৰত গতিকে এইবাৰ অলপ শেষলৈ আহিছোঁ এটা বিশেষ প্ৰশ্ন এটা বৰ গান বাতি ভৰাই চিৰা খাবি এইটো এই গানটো আপুনি লিখিছিলে বাতি ভৰাই চিৰা খাবি জুবিন গাৰ্গে গাইছিলে সেই গানটোক লৈ সেই সময়ত এইটো বেছি বছৰৰ কথা নহয় বাৰু কিন্তু খুব পপুলাৰ হৈছিলে গানটো আৰু বহুত কিবা কিবি মানে মানুহবোৰে অলপ সেই কাহিনীটো কওকচোন সেইটো কেনেকে বাতি ভৰাই চিৰা খাবি বাতি ভৰাই চিৰা খাবি তাৰমানে মই যেতিয়া এই পলাই আছিলোঁ পলাই থকা অৱস্থাতে এজন পুলিচে আচলতে মোক বহুত সহায় কৰিছিলে এজন উচ্চপদস্থ পুলিচ বিষয়াই এজন ঠিকাদাৰৰ লগত মোৰ মানে খুব সম্বন্ধ আছিলে তেওঁক লগ পাইছিলোঁ আৰু সেই ঠিকাদাৰজনৰ এজন পুলিচ বিষয়াৰ লগত খুব ভাল এটা সম্পৰ্ক আছিলে সম্পৰ্ক থকাৰ কাৰণে মোৰ গানবিলাকৰ কথা কিন্তু সেই পুলিচ বিষয়াজনৰ আগত কৈছিলে সেই ঠিকাদাৰজনে এই এনেকুৱা ল'ৰা এটা আছে পলাই আছে কিন্তু তাৰ একো দুখ নাই প্ৰকৃতি এনেকুৱা তেনেকুৱা ঘটনা হৈছিলে ঠিকাদাৰজনে পুলিচ বিষয়াজনক লগ কৰাই দিলে লাহে লাহে কিন্তু বহুতখিনি পুলিচক লগ কৰিবলৈ সুবিধা দিলে কিবা কৰিলে তেনেকৈ মোৰ কেছবিলাক পাতলা হৈ গ'ল কিছুমান কেছ জাপি দিয়া হৈছিলে মোক সেই যে পলাই আছিলোঁ বহুত কেছ জাপি দিয়া হৈছিলে তাৰপিছত মই সেই পুলিচ বিষয়াজনৰ সহযোগত আচলতে মই তেতিয়াই গম পাইছোঁ পুলিচ বিষয়াৰ ভিতৰতো যে ইমান ভাল মানুহ থাকে তাৰমানে নিৰ্দোষী এজনক যে মানে দোষী সজাবলৈ চেষ্টা নকৰে দোষী সজাবলৈ যদি ইমান কেছ জাপিছিলে কিন্তু তেখেতে গোটেইখিনি চাই দেখিলে যে ল'ৰাজনৰ গাত ইমান দুখ নাই তাৰপিছত মোক কিন্তু গান গাবলৈ সুবিধা দিলে মই তেতিয়াই পুনে সেইবাৰ যেতিয়া মই সুবিধা পালোঁ গান গাবলৈ তেতিয়াৰ পৰা মই দিহিংপাৰৰ প্ৰীতিৰ পৰা বাখৰ মণি আদি কৰি বহুত বিহু কেছেটত মানে গীতবিলাক গাবলৈ ল'লোঁ লিখিবলৈ ল'লোঁ এন কে প্ৰডাকশ্যনৰ চকুত পৰিলে সেই ল'ৰাজনে ইমান ধুনীয়া ধুনীয়া গান গায় লিখে এদিন ৰাতি প্ৰায় এটামান বাজিছে মানে গুৱাহাটীৰ পৰা এটা ফোন আহিছে তাৰপিছত মই তেতিয়া এটা মোবাইল লৈছোঁ আৰু ফোন আহিছে ফোন আহোঁতে কৈছে মানে মই জুবিন গাৰ্গে কৈছোঁ দেই বিপিন এনেকৈ কৈছে আৰু মানে বিপিন হয় নাই তাৰপিছত মই কৈছোঁ হয় তাৰপিছত লগে লগে বিমান বৰুৱা ককাইদেউ তেওঁ ধৰিছে বিপিন মই বিমান দা তোৰ গানবিলাক বৰ ভাল লাগে দেই বৰ ধুনীয়া লিখ তই এনেকৈ তাৰপিছত দেৱৰ ককাইদেউ দেৱকুমাৰ বৰকটকী দেৱবৰকটকী বিপিন মই দেৱদা তুমি আমাৰ এন কে প্ৰডাকশ্যনত আহিব লাগিব গীত লিখিব লাগিব ইয়াত তুমি কেতিয়া আহিবা মই কৈছোঁ মই কেতিয়া পাৰোঁ যাবলৈ এনেকৈ এনেকৈ দাদা যাম মই তাৰপিছত সেই তেনেকৈ এন কে প্ৰডাকশ্যনলৈ যোৱা হ'ল তাতে লগ পালোঁগৈ বিমান বৰুৱা ককাইদেউক লগ পালোঁ দেৱৰ বৰকটী ককাইদেউক লগ পালোঁ এন কে প্ৰডাকশ্যনৰ গোটেই পাৰ্টিটো লগ পালোঁ জুবিন গাৰ্গক লগ পালোঁ আৰু তেতিয়া মই গীত মোক লিখিবলৈ ক'লে সেইবছৰ প্ৰথম মই লিখিছিলোঁ জানমণি গুণা গথা চলি আছে তোমাক বিয়া দিবলৈ তুমিও ভাবিছা চাগে মোকে কেৰি যাবলৈ এই গানটো লিখি আছোঁ ককাইদেউ কথা এটা মই মাজতে কৈ দিছোঁ মই গানটো যেতিয়া লিখিবলৈ ক'লে মই জানমণি গুণা কথা জানমণি কেছেটত দিব লাগে গান জানমণি ভাষাত কথাটো আহিব লাগিব মই লিখি আছোঁ জানমণি আলোচনা চলি আছে তোমাক বিয়া দিবলৈ সুৰ কৰি আছোঁ লিখি আছোঁ তেতিয়া ককাইদেউৱে ক'লে কি আলোচনা লিখিছ তই এইটো আলোচনা নহয় নাই গুণা কথা দে শব্দটো ককাইদেউৱে মোক তেনেকৈ মানে ধৰ্মেশ্বৰ চাওদাং মোক ককাইদেউ বহুত সহায় কৰে গানবিলাক লিখি দিয়াত গানটো দিছিলোঁ আৰু অঞ্জনা কেছত দুটামান গীত দিছিলোঁ কোনকেইটা আছে মনত নাই এতিয়া তাৰ ছেকেণ্ড বছৰ তুমি সোধা বাতি ভৰাই চিয়া খাবি একেলগে মোৰ প্ৰায় 10-12 গীত হিট হৈছে
মানে বাটি ভৰাই চিয়া খাবি মৰম লগাই লগালে লগাই নাগিনী নে নগা চাঙৰ আদি বহুত গীত আৰু মোৰ সেইবছৰ পুৰা হিট জুমিন গাগৰ এটা হেৰি কৰি আছোঁ বাটি ভৰাই গীতটো লিখি আছোঁ বাটি ভৰাই গীতটো লিখি থাকোঁতে মানে বিমান দাই কৈছে এই গীতটোতো অলপ বেয়া শব্দ আছে সমালোচনা হ'ব পাৰে সমালোচনা হ'ব পাৰে তেনেকৈ কৈ আছে তাৰপিছত দেৱদাই অঁ কেঁথা কম্বল তাৰপিছত দেৱদাই কৈছে একো নহয় বোলে ভালেই লাগিছে গানটো সুৰটো ভাল লাগিছে ইমান ধুনীয়াকৈ কৰিছে কথাকেইটা এইকেইটা থাকিব এনেকৈ কৈ থাকোঁতে আমি আলোচনা কৰি থাকোঁতে সিফালৰ পৰা মানে জুবিন গাৰ গাইছে তাৰপিছত দেৱদাই ক'লে জুবিন চোৱাচোন এই গানটো তাৰপিছত মই গাই শুনালোঁ বাতি ভৰাই চিৰা খাবি সেই গীতটো আৰু বাঁহৰ চুঙা দৈ ঐ বাঁহৰ চুঙা দৈ ঐ বাঁহৰ চুঙা দৈ জুহালতে জুতি ল'বি সাজৰ বাতি লৈ ঐ সাজৰ বাতি লৈ ঐ সাজৰ বাতি লৈ ঐ বিয়া পাতি জুতি ল'বি যাৰ দিনত ঐ কেঁথা কম্বলৈ ঐ কেঁথা কম্বলৈ জুবিন গাৰ্গে দেখিলে ৱাহ এইটো গান দেখোন বহুত ধুনীয়া গান বিমান দাই কৈছে না বেয়া শব্দ আছে না বিমান দাই কৈছে বেয়া শব্দ আছে হি গুলি মাৰ বেয়া গুলি মাৰ বেয়া শব্দ এইটো একদম চলিবই গান এইটো দি দে হিট গান এইটো আৰু মই যি দেখিছিলোঁ জুবিন গাৰ্গ সেইজনে মানুহ যিটো গান মানে চলিব বুলি কয় চলিয়ে যায় মানে তেওঁ আকৌ লগে লগে মানে গানটো গাবলৈ উৎপাত মই লিখিবলৈ তত নাই দিয়া গানটো মানে তাৰপিছত লিখি শেষ কৰিলোঁ ভিতালীয়ে গালে ভিতালীয়ে গোৱাৰ পিছত জুবিন গাৰ্গৰ মানে উৎপাত মানে গানটো গাবই লাগে আৰু গালেও মানে ইমান ধুনীয়াকৈ গালে গানটো তাৰপিছত সেই বহুতকেইটা গান সেইবছৰ মানে মোৰ গানবিলাক পূৰা হিট হৈছে বাতি ভৰাই চিয়া খাবি আৰু মাজে মাজে অৱশ্যে ক'ৰবাত কেছেটবিলাক অলপ জ্বলাইছিলেও কিবা কৰিছিলে সমালোচনা হৈছিলে টপিনা ডাঙৰ চাই কেঁথা কম্বলৈ যাৰ দিনত এইবোৰ লৈ মানে অলপমান হেৰি হৈছিলে কন্ট্ৰভাৰ্চি এটা তথাপি গানটো চলি গ'ল গানটো বহুত চলিলে তাৰমানে তাৰপিছত প্ৰায় মোৰ এন কে প্ৰডাকশ্যনত বহুত গীত দিয়া হ'ল এন কে প্ৰডাকশ্যনৰ লগে লগে বাকী কিছুমান প্ৰডাকশ্যনটো মই গীত দিবলৈ ল'লোঁ সেই তেতিয়াৰ পৰা মোৰ বিহু গীতত মানে এনেকুৱা এটাও হৈছিলে মোৰ ৰেকৰ্ডে হৈছিলে আচলতে মোৰ সমান অসমত সেইবছৰৰ পৰা কোনো মানে ইমান প্ৰগ্ৰেম কৰা নাছিলে মানে 72টালৈকে প্ৰগ্ৰেম কৰিছিলোঁ মই 72টা মানে একদম ডেইলি দুটা দুটা প্ৰগ্ৰেম মানে গুৱাহাটীত ডেইলি দুটা দুটা প্ৰগ্ৰেম মানে আমি বহাগ জেঠ দুমাহত 60টা থাকে 60টা দিন থাকে মই কিন্তু 72টা প্ৰগ্ৰেম কৰিছিলোঁ গতিকে এয়া হ'ল বাতি ভৰাই চিৰা খাবিৰ আঁৰৰ কাহিনীটো ইমান কি হুলস্থুল লগা গানটোৰ আঁৰৰ কাহিনী আৰু এই বিভিন্ন কথা গতিকে দাদাৰ লগত বহু কথা পাতিলোঁ বহুখিনি কথা গম পালে আৰম্ভণিৰ পৰা শেষলৈ জাৰ্ণি বা বিভিন্ন জাৰ্ণি গম পালে একদম ইম'চনেল দুখ লগা মোমেণ্টৰ পৰা ভাল খবৰলৈ সকলো গম পালে দাদা বহুত ধন্যবাদ আপুনি ইমান কথা জনালে একদম মই আচৰিত ধৰণৰ যদিও বেলেগৰ তাত চাইছোঁ কিবা অলপ চলপ জানিছোঁ নিজে সন্মুখত বহি এনেকৈ কাহিনী শুনাটো মানে সঁচাকৈ ধন্যবাদ আপোনাক আৰু ভিউৱাৰসকলে যে ভিডিঅ'টো এতিয়ালৈ চাই আছে আপোনালোককো ধন্যবাদ কি ক'ব শেষত এই আচলতে মোক প্ৰথমবাৰৰ কাৰণে যদিও তাইক লগ পাইছোঁ ধনশ্ৰী আচলতে বহুত ভাল লাগিছে মোক তাইক আমাৰ লগাই নাই প্ৰথমবাৰ লগ পাইছোঁ খুব ভাল লাগিছে সদায় যেন লগ পাই থকা এজনী ভণ্টি তেনেকুৱা লাগিছে মই আশা কৰিম তাইৰ চেনেলটি আপোনালোকে চাইছে মই ক'ব নালাগে আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰিছে আৰু যিসকলে নাই কৰা মই ভাবিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু তাইক একদম ওপৰত উঠাই দিয়ক আপোনালোকৰ আশীৰ্বাদত তাই আৰু এখোজ দিবলৈ সুবিধা পাওক অসমৰ নহয় ভাৰতৰ এগৰাকী বিখ্যাত পৃথিৱীৰে এগৰাকী বিখ্যাত তাই ইউটিউবাৰ হওক গতিকে আপোনালোকৰ আশীৰ্বাদ লাগিব সকলোৱে আশীৰ্বাদ দিব তাকে মই কামনা কৰিছোঁ ধন্যবাদ হয় হয় হয়